নমস্কাৰ স্বাগতম জনাইছোঁ নতুন ভিডিঅ'ত য'ত আপোনালোকৰ আছাম পুলিচৰ এ বি ইউ বিৰ যিটো নতুনকৈ এটা খবৰ ওলাইছে এখন ন'টিছ ওলাইছে কি আছে ন'টিছখনত প্ৰথম কথা এ বি ইউ পিত এপ্লাই কৰাসকলৰ বাবে সুখবৰ তেওঁলোকৰ বাবে এখন আছে ন'টিছ আছাম পুলিচৰ ফালৰ পৰা ত' চিম্প্লি আপোনালোকে ভিজিট কৰিব যিটো অফিচিয়েল চাইড হয় ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট ব'ৰ্ড অৰ্থাৎ এছ এল পি আৰ বি আছাম ডট ইন বুলি যিটো কোৱা হয় চিম্পলি ইয়াত ভিজিট কৰিলে আপোনালোকে আজি দেখুৱাব ডেট এখন দিয়া আছে ছয় বা ছয় মাৰ্চৰ দিনা এখন ন'টিছ ওলাইছে অৰ্থাৎ আজিৰ ডেটত এই অলপ আগতে ওলাইছে ত' চিম্পলি ন'টিছত ক্লিক কৰিব এখন ইণ্টাৰভেচ পাব য'ত পি ডি এফখন আপোনালোকে ডাউনলোড কৰি চাব পাৰিব ত' চিম্পলি কি আছে ন'টিছখন দেখুৱাই দিছোঁ প্ৰথম কথা এই ন'টিছখন জাৰি হৈছে আজিৰ ডেটত অৰ্থাৎ ছয় মাৰ্চৰ দিনা ত' চিম্পলি এই ন'টিছখন আহিছে যিখিনি নেকি এ বি ইউ বিত এপ্লাই কৰা ল'ৰা ছোৱালীৰ বাবে তো এই ৰিকুইটমেণ্টত কোৱা হৈছে দুহেজাৰ ওঠৰত তথা দুহেজাৰ ঊনৈছত যিটো ৰিকুৱাইটমেণ্ট ওলাইছিল আছাম পুলিচৰ এ বি ইউ বিৰ বাবে তো তেওঁলোকৰ যিটো এডমিট কাৰ্ডৰ ডেট ইতিমধ্যে দিয়া হৈ গৈছে তো দহ অহা দহ মাৰ্চত দুহেজাৰ বিছৰ দহ মাৰ্চৰ দিনা আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব তো যি কোনবিলাক ল'ৰা ছোৱালীয়ে পাৰিব যিসকলে নেকি এ বি ইউ বিত এপ্লাই কৰিছিল তাৰপিছত চিম্পলি ইয়াত এ বি ইউ বিৰ প'ষ্ট কৰি দিছোঁ ইয়াত দিয়া হৈছে টু থ্ৰী নাইন ওৱান অৰ্থাৎ দুই হাজাৰ তিনিশ একানব্বৈটা প'ষ্ট আছিল ইউ বিৰ বাবে অৰ্থাৎ আন আৰ্ম বেটছৰ বাবে আৰু লগতে চাৰি হাজাৰ দুশ এসত্তৰটা পোষ্ট থাকিব আপোনালোকৰ এ বি অৰ্থাৎ আৰ্ম বেটছৰ বাবে তো আপোনালোকে গম পায় ন'টিফিকেশ্যনটো যদি চোৱা নাই চাব পাৰিব ত' চিম্পলি আপোনালোকৰ এডমিট কাৰ্ডসমূহ দহ মাৰ্চৰ পৰা ডাউনলোড কৰিব পাৰিব আৰু লগতে এই যিটো এডমিট কাৰ্ড ডাউনলোড বা বিতৰণৰ যিটো প্ৰক্ৰিয়া সেইটো ডিফাৰেণ্ট ডিফাৰেণ্ট ডিষ্ট্ৰিক্টৰ বাবে বেলেগ বেলেগ হ'ব অৰ্থাৎ বেলেগ বেলেগ ডিষ্ট্ৰিক্ট বেলেগ বেলেগ প্ৰক্ৰিয়া হ'ব অৰ্থাৎ তেওঁলোকৰ বাবে ডেট বেলেগ বেলেগ হ'ব তো ইয়াত চিম্প্লি তেত্ৰিছখন ডিষ্ট্ৰিক্টৰ আপোনালোকৰ কথা কোৱা হৈছে তো এক নম্বৰৰ পৰা মই জনাই দিছোঁ তো প্ৰথম ডিষ্ট্ৰিক্টখন দিয়া আছে ডিমা হাছাও ত' ডিমা হাছা এডমিট কাৰ্ডৰ এটা সময়সীমাৰ হৈ থৈ দিয়া আছে ডিফাৰেণ্ট ডিফাৰেণ্ট ডিষ্ট্ৰিক্টৰ বাবে ত' এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব তেওঁলোকে দহ মাৰ্চৰ পৰা এই দহ মাৰ্চ দহ মাৰ্চ সকলো ডিষ্ট্ৰিক্টৰ বাবে ত' কিছুমানৰ বাবে অলপ ডেডলাইন বঢ়াই দিয়া আছে বাৰু ত' চিম্পলি দহ বেছি মেক্সিমাম ডিষ্ট্ৰিক্টৰ দহ তাৰিখৰ পৰা ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড আৰু তেওঁলোকৰ এডমিট কাৰ্ডৰ যিটো লাষ্ট ডেট অৰ্থাৎ সেই যিটো সময়সীমা সেইটো হৈছে পঁচিছ মাৰ্চ দুহেজাৰ বিছ তো তেওঁলোকে প্ৰায় পোন্ধৰ দিনৰ ভিতৰত নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব নিজৰ মোবাইলৰ পৰা তো কেনেকৈ ডাউনলোড কৰিব এইটো ভিডিঅ' লিংকত পাই যাব তো চিম্পলি মই কৈ দিয়া আছে কেতিয়াবা ইম্পৰ্টেণ্ট পইণ্টছ নাম্বাৰ ওৱানত দিয়া আছে তেওঁলোকক কেণ্ডিডেট সকলোকে ৰিকুৱেষ্ট কৰিছে এছ এল পে আইৰ ফালৰ অৰ্থাৎ আছাম পুলিচৰ ফালৰ পৰা যে তেওঁলোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ সেই যিটো মেনচন কৰা আছে ডেডলাইন অৰ্থাৎ যিটো সময়সীমা ধৰি দিয়া আছে সেই সময়সীমাৰ ভিতৰত নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰি লওক নেক্সট পইণ্টটো কোৱা হৈছে ইম্পৰ্টেণ্ট পইণ্ট যে কোনো ধৰণৰ ল'ৰা ছোৱালীয়ে এইটো ফোন নকৰিব কোনো ধৰণৰ ল'ৰা ছোৱালীয়ে সময়সীমা পাৰ হৈ যোৱাৰ পাছত নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব নোৱাৰিব তো ছিম্পলি মই কি কৈছোঁ কথাটো গম পাইছে যে ইয়াৰ আপোনালোকে চাব পাৰিব মই প্ৰথম ডিমা হাছৰ কথা কৈছোঁ ইয়াৰ যিটো এডমিট কাৰ্ডৰ লাষ্ট ডেট পঁচিছ মাৰ্চ দুহেজাৰ বিছ তো পঁচিছ তাৰিখ পাৰ হোৱাৰ পিছত কোনো ধৰণৰ ডিমা হাছৰ ল'ৰা ছোৱালীয়ে এই যিটো এডমিট কাৰ্ড ডাউনলোড কৰিব নোৱাৰে তাৰপিছত চিম্পলি থাকিব আপোনালোকে ইয়াত যদি কোনোবা ল'ৰা ছোৱালীয়ে নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰাত যদি কিবা ডিফিকাল্টি বা কিবা ধৰণৰ যদি প্ৰব্লেম পাইছে বা ডাউনলোড যদি নহয় তেওঁলোকৰ বাবে ফোন নম্বৰ দিয়া আছে নাম্বাৰ মানে এটা ফোন নম্বৰ দিয়া আছে যিটো ছিক্স নাইন ওৱান থ্ৰী ছিক্স ফ'ৰ নাইন ছিক্স ডাবল ওৱান আৰু লগতে যদিহে এই ফোন নম্বৰটোত কল কৰি নাপায় তেতিয়াহ'লে আপোনালোকে নিজৰ নিজৰ মোবাইলৰ পৰা হোৱাটছআপ কৰিব পাৰে তথা হোৱাটছআপৰ যোগে আপোনালোকে জনাব পাৰে নিজৰ প্ৰব্লেমটো য'ত লিখা আছে ছেভেন ছিক্স থ্ৰী ছিক্স জিৰ' ছেভেন ওৱান নাইন নাইন নোট কৰি ল'ব বা এই এডমিট ডাউনলোড কৰিলে পাৰিব

নিজৰ যে এডমিট কাৰ্ডসমূহ নিজৰ ডাউনলোড কৰি ল'ব নিজৰ মোবাইলৰ পৰা কেনেকৈ কৰিব সকলোবোৰ ইনফৰ্মেশ্যন থাকিব যদি এই ফোন নম্বৰ দুটা আপোনালোকক কামত নিদিয়ে তেতিয়া আপোনালোকে ডেছক্ৰিপশ্যন বক্সত এটা চাব যে তাতে মই যিটো ষ্টেট লেভেল ৰিকুৱাইটমেণ্টৰ যিটো অফিচিয়েল ইমেইল এড্ৰেছ সেইটো দেখুৱাই দিছোঁ তাতে আপোনালোকে ইমেইল কৰিলে নিজ ডেফিনেটলি কিবা চলিউচন এটা পাই যাব পাছত এটা কথা কৈ দিছোঁ যি আপোনালোকে এনেকুৱা ধৰণৰ এডমিট কাৰ্ডৰ খবৰ হয়তো বিভিন্ন ধৰণৰ ইউটিউব চেনেল চাইছে যে ইউটিউব চেনেলবিলাক এটা কথা কয় যে ফেব্ৰুৱাৰী লাষ্টত জানুৱাৰী ফাৰ্ষ্টত কিবা ফাৰ্ষ্টত অমুকত লাষ্টত এনেকুৱা বিভিন্ন ধৰণৰ কথা কৈছে চেনেল চাই আছে ভিগু বৰুৱা এই ভিগু বৰুৱাত আপোনালোকে সকলো ধৰণৰ শুদ্ধ ইনফৰ্মেশ্যন পাব ত' মই ভিডিঅ' বনোৱা নাছিলো বহুতে কৈছিল এডমিট কাৰ্ড কেতিয়া আহিব ভিডিঅ' বনাওক তো যেতিয়ালৈকে অফিচিয়েলি কোনো ধৰণৰ খবৰ অহা নাছিল তেতিয়ালৈকে ভিডিঅ' বনোৱা নাছিলো অফিচিয়েলি খবৰ অহাৰ লগে লগে আপোনালোকে ভিডিঅ'টো প্ৰেৰণ কৰি দিছোঁ তো আপোনালোকে আপডেট থাকিব এনেদৰে শুদ্ধ ইনফৰমেশ্যন আপডেট থাকিবলৈ নাপাহৰিব